হয়, মই কিতাপখন কিনি যেতিয়া কিনিছিলোঁ কিতাপখনৰ ভিতৰলৈ যোৱাৰ আগতে মই তেখেতৰ কিতাপৰ পৰমানন্দ ৰাজবংশীদেৱে যিটো পাতনি লিখিছিলে পাতনিটো মই পঢ়িছিলোঁ। তাত এষাৰ কথা লিখা আছিলে যে অসম আন্দোলনৰ এখন সৰ্বসন্মত ইতিহাস প্ৰণয়নত হীৰেণ চহৰীয়া এই পাণ্ডুলিপিটোৱে গু খোজত মুখ ভূমণ্ডলৰ সন্ধান দিব। এক কথাত এইখন অধ্যয়ন নকৰাকৈ অসম আন্দোলনৰ ইতিহাস যেন অসম্পূৰ্ণ হৈ পৰিব। অসম আন্দোলনৰ অন্ধকাৰৰ বহুত দিশৰ সন্ধানৰ মাজতো ইয়াত আছে তমোচ্ছুমা জ্যোতিময় সন্ধান। এই কিতাপখন এইকাৰণেই মই পঢ়াটো নতুন প্ৰজন্মই উচিত বুলি ভাবোঁ যে এই কিতাপখন নপঢ়াকৈ অসম আন্দোলনৰ বিষয়ত অধ্যয়ন কৰিবলৈ যাওঁতে হয়তো নতুন প্ৰজন্মক খোকোজাও লাগিব পাৰে, কিন্তু এই গ্ৰন্থখন যদি এবাৰ তেওঁলোকে অধ্যয়ন কৰি লয় তেতিয়াহ'লে হয়তো তেখেতসকলে ভাল ধৰণে অসম আন্দোলনৰ বিষয়ে জানিব পাৰিব আৰু কিতাপখন যথেষ্ট আদৰি ল'ব বুলি ভাবোঁ মানুহে, কাৰণ কিতাপখনে মানুহৰ বুকুত ঘৰ সাজিব বুলি মোৰ বিশ্বাস আছে। অতি সুন্দৰকৈ কথাখিনি কৈছে আৰু লগতে যিগৰাকী লেখক তেওঁ নিজেই যিহেতু সেই অসম আন্দোলনৰ লগত ছাত্ৰ সন্থাৰ লগত সেই গোটেই পৰিৱেশৰ লগত প্ৰত্যক্ষভাৱে জড়িত আছিল, কাৰাবাস খাটিছিল, গতিকে তেনেকুৱা এগৰাকী ব্যক্তিৰ পৰা লিখা কিতাপখন অতি সঁচা অতি বাস্তৱ যে হ'ব এই কথাও আমি ক'ব পাৰোঁ। হয় হয়, কাৰণ অভিজ্ঞতা নহ'লে মানুহে কোনো ধৰণৰ মানে অভিজ্ঞতাই যেতিয়ালৈকে মানুহ সমৃদ্ধ নহয় তেতিয়ালৈকে তেওঁ হয়তো কোনো এটা কাম কৰিবলৈ যাওঁতে খোকোজাও লাগিব পাৰে, কিন্তু তেখেতে যিহেতু এই তেওঁ নিজৰ জীৱনৰ ওপৰতলৈ লিখিছে মই ভাবোঁ যে তেওঁ সম্পূৰ্ণ অভিজ্ঞতা সম্পূৰ্ণভাৱে লিখিছে আৰু এই কিতাপখন সেইকাৰণে মই ভাল হ'ব বুলি ভাবোঁ। সেয়েহে বহু অসম আন্দোলনৰ কিতাপ ৰচিত হৈছে কাৰণ বহুতে অধ্যয়ন কৰি লিখিছে সেইখিনিৰ লগত বাস্তৱ ন গতিকে অধ্যয়ন কৰি লিখাটোও এটা ভাল কথা, বেয়া কথা নহয়। আমি তথাপিতো এইখন কিতাপৰ মাজত এটা ব্যতিক্ৰমী সেই ৰসটো আমি বিচাৰি পাম, পাঠকে বিচাৰি পাব। হয়, কাৰণ অভিজ্ঞতা নোহোৱাকৈ মানুহে লিখিব পাৰে, কাৰণ অধ্যয়নে যিটো জ্ঞান দিয়ে সেই জ্ঞানে মানুহে যথেষ্ট পৰিসৰ বঢ়াব পাৰে, কিন্তু যেতিয়া অভিজ্ঞতাসন্মত হয় এজন মানুহ তেখেতে জ্ঞানৰ লগতে প্ৰজ্ঞা সাধনা কৰিবলগীয়া হয় আৰু প্ৰজ্ঞা সাধনা কৰে কাৰণে অভিজ্ঞতাসন্মতভাৱে তেওঁ সুন্দৰভাৱে আগবাঢ়ি যাব পাৰে। ধন্যবাদ জনালোঁ। আমি এতিয়া খোজ পাব্লিকেশ্যনৰ তেওঁলোকৰ গ্ৰন্থমেলাৰ বিপণীত আছোঁ আৰু আজি আমি যিটো সংবাদ পৰিৱেশন কৰিবলৈ আহিছোঁ যে এখন বিশেষ কিতাপ, এখন বিশেষ অধ্যায় আৰু যি বিশেষ অধ্যায়ে অসমৰ ভৱিষ্যত বা অসমৰ ৰাজনৈতিক চৰ্চাত প্ৰতি মুহূৰ্ততে বিশেষ চৰ্চিত হৈ থাকে সেয়া হ'ল অসম আন্দোলন। খোজ পাব্লিকেশ্যনৰ প্ৰকাশক উৎপল পাটোৱাৰী আছে। উৎপল পাটোৱাৰীৰ পৰা এই গ্ৰন্থখন প্ৰকাশৰ উদ্দেশ্য, বহু কিতাপ প্ৰকাশ কৰা হয় কিন্তু এইখন কিতাপক লৈ কিয় আমি চৰ্চা কৰিছোঁ এই কথা আমি অৱগত হ'ব, সেয়েহে আমি জানিব বিচাৰিম যে এই কিতাপখন প্ৰকাশৰ বাবে সিদ্ধান্ত লওঁতে কোনখিনি কথা বিশেষভাৱে মনত ৰখা হৈছিলে। মানে কিতাপখন যিটো পাণ্ডুলিপি আমি পঢ়িছিলোঁ, পঢ়াত পঢ়োঁতে আমি গম পালোঁ দুলাল শৰ্মা বুলি তেখেতে মানে নিজৰ বুকুৰ মানে কাটি তেজেৰে লিখিছিলে, মানে তেজ দিম তেল নিদিওঁ বুলি। আৰু তেতিয়া মানে অসম আন্দোলনে এটা বেলেগ গতি লাভ কৰিছিলে আৰু মানুহক আৱেগিক কৰি উঠিছিলে, কিন্তু সেই দুলাল শৰ্মাক আজি চৰকাৰখনে পাহৰি গৈছে যে তেওঁৰ ফেমিলি কেনেকৈ আছে কিদৰে আছে অলপ পাহৰি গৈছে। আমি সেইটোৰ কাৰণেহে এইখন কিতাপ প্ৰকাশ কৰিবলৈ আগ্ৰহ হৈছোঁ কাৰণ দুলাল শৰ্মা তেখেতৰ যি সাহসিকতাৰ কাৰণে আজি অসম আন্দোলনে যি গতি লাভ কৰিলে সেইটোৰ বাবেহে আমি এখন কিতাপ বেছি আগ্ৰহ কৰিলোঁ প্ৰকাশৰ কাৰণে। আৰু এইখন কিতাপ যথেষ্ট সমাদৰ লাভ কৰিছে, আমাৰ অনলাইনতো যথেষ্ট এতিয়ালৈকে আমাৰ ভাল আমি মানে দ্বিতীয় প্ৰকাশ হিচাপে আমি এখন প্ৰকাশ কৰিলোঁ আৰু আগন্তুক আমি ভাবিছোঁ আৰু তেখেতৰ কিতাপখন আগন্তুক আৰু প্ৰকাশ হ'ব বুলি আমি আশাবাদী। কবিতা মোৰ উশাহ, কবিতা মোৰ নিশা, আহক কবিতাৰে সজাই তোলো আমাৰ সময় আমাৰ চৌপাশ। মোৰ কবিতাৰ ভিডিঅ' এলবাম তুমি সুৰ হৈ বৈ যোৱা।